দুচকুতে সজল তৃষা পুৱাৰ চানে কিৰে অকা মনৰ দাপোনতে যি বিচাৰি ফুৰা আছে ৰৈ জীৱন গাথা নমস্কাৰ সমূহ প্ৰতিদিন টাইমৰ দৰ্শকক মই ঋতুৰাজে সপোনৰ দেউকাৰ আজিৰ অংশটোলৈ স্বাগতম জনাইছোঁ। আজি মই আছোঁ লণ্ডনৰ মাজমজিয়াৰ গ্ৰীণউইচ বোলা জেগা এডোখৰত আৰু কথা পাতিম এগৰাকী সুসন্তানৰ লগত, অসমৰ সুসন্তানৰ লগত। এক ব্যতিক্ৰমী বিষয় লৈ পেলাই তেখেতে ইয়াতে পঢ়িবলৈ আহিছে, কিন্তু তাৰ পূৰ্বে গ্ৰীণউইচৰ বিষয়ে দুআষাৰ ক'ব বিচাৰিছোঁ। আপোনালোকে হয়তো গ্ৰীণউইচৰ বিষয়ে শুনিছে। গ্ৰীণউইচ মিন টাইম আমি জানো, 0 ডিগ্ৰী দ্ৰাঘিমাংশ 0 ডিগ্ৰী লংগিটিউডৰ যিডাল কাল্পনিক ৰেখা এই গ্ৰীণউইচৰ মাজেদিয়ে গৈছে। আৰু এই গ্ৰীণউইচ মিন টাইমক কেন্দ্ৰ কৰিয়ে বিশ্বৰ প্ৰতিখন দেশে নিজৰ সময় নিৰ্ধাৰিত কৰে। আৰু গ্ৰীণউইচ অৱস্থিত থেমছ নদীৰ একেবাৰে দাঁতিত, আৰু তাতেই অৱস্থিত বিশ্ববিখ্যাত ট্ৰিনিটি কলেজ অফ মিউজিকৰ যিখন অনুষ্ঠান, আৰু তাতেই পঢ়ি আছে অসমৰ সুসন্তান এগৰাকী, শ্ৰদ্ধাৰ মিনতী খাউণ্ডৰ নাতিয়েক আৰু আমাৰ অতিকৈ মৰমৰ, অতিকৈ চেনেহৰ সুনীতা ভূঞাৰ পুতেক ৰণজিৎ ভূঞা। ৰণজিৎ, ধন্যবাদ আমাৰ এই অনুষ্ঠানটোলৈ অহাৰ বাবে, বহুত বহুত ধন্যবাদ। ধন্যবাদ, থেংকছ ফৰ হেভিং মি। ৰণজিৎ, সপোনৰ দেউকাত মই কৈছোঁৱেই, আৰু তুমি দেখিছাই আগতে আমি বিভিন্ন অসমৰ পৰা অহা ছাত্ৰ ছাত্ৰী যিসকলে বৃত্তি পাই আহে, তেওঁলোকক আমি আমাৰ অনুষ্ঠানটোত তেওঁলোকৰ কাহিনীটো দাঙি ধৰিছোঁ। কিন্তু তোমাৰ কাহিনীটো অলপ ব্যতিক্ৰমী, অলপ বেলেগ। তুমি আজি মাষ্টাৰ্ছ কৰি আছা মিউজিকত, আৰু তুমি হয়তো ফুল স্কলাৰশ্বিপত অহা নাই, তুমি নিজে লোন লৈছা বা তুমি ইয়াতে নিজে পিয়ানো শিকাই পেলাই নিজৰ খৰচ উলিয়াই লৈছা। আজি তোমাৰ পৰা গোটেইখিনি আজি জানিবলৈ চেষ্টা কৰিম, কাৰণ পাৰফৰ্মিং আৰ্টছৰ বিষয়ে আমি খুব বেছিকৈ কথা নেপাতোঁ, আৰু অসমতো মিউজিকটোক নিচা হিচাপে ৰাখে এজ এ পেশ্যন, কিন্তু পেচা হিচাপে ল'বলৈ হয়তো অলপ সংকোচ কৰে মানুহে। কিন্তু আজি তোমাৰ পৰা জানিম, সৰুকালৰ পৰা তুমি নিশ্চয়কৈ তোমাৰ ঘৰত সংগীতৰ এক পৰিৱেশ আছে, কিন্তু কেনেকৈ তোমাৰ সৰুকালৰ পৰা আজি তুমি ট্ৰিনিটি কলেজ অফ লণ্ডনলৈ আহি পালা, তাৰ বিষয়ে চমুকৈ কোৱা। পিয়ানো মোৰ কাৰণে অলৱেজ মিউজিক ৱাজ ইন দ্য ফেমিলি। এণ্ড মই যেতিয়া সৰু আছিলোঁ, মই মোৰ মা আৰু আইতাক শুনিছিলোঁ ভায়লিন বজোৱা, আৰু মোৰ ইণ্টাৰেষ্ট ভায়লিনত নাছিলে, বাট I wanted to do something different. And মই যেতিয়া 10 years old, মই এটা কীবৰ্ড এটা আছিলে আমাৰ ঘৰত, চ' মই এইটো বজোৱা আৰম্ভ কৰিলোঁ, আৰু মানে এটা টিচাৰ এটা আহিছিলে, হি ৱাজ হেল্পিং মি আউট। বাট মোৰ মানে ইণ্টাৰেষ্ট নাছিল মিউজিকত, মোৰ পিয়ানোত ইণ্টাৰেষ্ট নাছিল দেট টাইমত। আৰু যেতিয়া মই স্কুল গৈছিলোঁ আছাম ভেলী, মই যেতিয়া এৰাউণ্ড 15 বছৰ আছিলোঁ, আমাৰ স্কুলত মানে পিয়ানোৰ অপৰচুনিটিজ বহুত আছিলে, মানে দে ৱাৰ গ্ৰেণ্ড আপৰাইট পিয়ানোজ এৰাউণ্ড প্লেণ্টি অফ দেম ইন দ্য মিউজিক ৰুম। চ' মানে মই ভাবি আছিলোঁ কি মানে মই কিবা কৰিব খুজিছোঁ, মানে আই হেভ টু ডু ছামথিং ডিফাৰেণ্ট। চ' one day I just had this interest, that I started learning new pieces and started spending hours in the music room. More teacher juntu asile more Assam Valley, Arvind Benjamin, he बहुत support korisile. He used to help me practice till late hours. He had a lot of trust in me to work hard. So that, along with the resources in the school, with plus good supporting friends, they helped me grow my interest in music more. And 15 বছৰলৈকে তুমি ইমান বেছি সংগীতৰ প্ৰতি তোমাৰ ধাউতি নাছিলে। মোৰ আচৰিত নহয় জানো, মানে কেতিয়াবা হৈ যায় ন, এইটো হঠাৎ এটা নতুনকৈ এটা নিচা জাগি উঠে। It's a miracle. I never expected, those 5 years, মই গম পোৱা নাছিলোঁ কি মোৰ এনেকুৱা ইণ্টাৰেষ্ট, মানে দিছ কাইণ্ড অফ ষ্ট্ৰং ইণ্টাৰেষ্ট এণ্ড এডিকশ্যন নাও that has become that এবাৰ হ'ব। আৰু 15-16ত when I started playing, মানে I used to play pieces, contemporary pieces and songs more. মই মোক ৱেষ্টাৰ্ণ ক্লাছিকেল মিউজিকত যোনটো মই ইচ্ছা কৰোঁ, মোৰ তেতিয়ালৈকে ইণ্টাৰেষ্টটো নাছিলে, বাট that helped me kind of grow
and I started playing with singers, my guitarist, drums logot bojaba arambho korilu, bands ot arambho korilu, started doing jam sessions, started taking part in competitions, inter-school competitions, aru school e amak bahut opportunity disile ki to perform all over. Aru moi gom palu ki mur কাম যোনটো মই কৰোঁ এভৰি ডে যোনটো মই 2-3 আৱাৰ্ছ যেতিয়া মই প্ৰেক্টিছ কৰি আছিলোঁ দেট পিপল আৰ এপ্ৰিচিয়েটিং ইট আৰু মানুহবিলাক এইটো ভাল পাই আছে এইখিনি সময়ত বাৰু আইতা আৰু মায়ে মানে খুব ৰিলিফ ফিল কৰিছিলে নেকি কাৰণ মানে তুমি মিনতী খাউণ্ডৰ নাতিয়েক আৰু সুনীতা ভূঞাৰ পুতেক হিচাপে তেওঁলোকে নিশ্চয়কৈ এটা আশা কৰিছিলে যে ইউ হয়তো সংগীতক ভাল পাব বা সংগীতৰ কিবা এটা বাদ্যযন্ত্ৰ হয়তো আয়ত্ত কৰিব I mean, of course, there might have been expectations, but মানে মোৰ মা আৰু আইতাই মোক never forced me to pick this interest, and মানে if it was a forcing matter, মোৰ মানে interest to কিচাও নাছিলে, so মায়ে মোক always কৈছিলে you should do what you like, and মানে it was quite unexpected that I started playing the piano. So yeah, so till 18 মই স্কুলত কৰিছিলোঁ মই পঢ়া মানে শিকি আছিলোঁ টিচাৰ্ছবিলাকৰ লগত আৰু মই যেতিয়া জেভিয়াৰ্ছত গ'লোঁ মুম্বাইত গ'লোঁ তেতিয়া মই had a very lucky to find a great teacher in the National Center of Performing Arts in Mumbai. Aida Bisenglavia and Parvez Modi. These two really shaped my overall kind of performance skills in piano, you know. Mane hioti muk actual lesson disle and mane they made me ready for the big world, and you know in that way the workload increased, and mane jodi moi Xavier's pori asilu moi psychology pori asilu moi class of bhitor joa pisot moi ghor ahi pela practice korisilu mane mur mane by that time I made up my mind that I want to be a concert pianist. And তেতিয়া তোমাৰ কিমান বয়স আছিলে যেতিয়া তুমি মানে নিৰ্ণয় কৰিলা যে মই মিউজিকেই সংগীতেই মোৰ 18 or 19, yeah, around when I was in Mumbai and when I saw মানে মোৰ teacher or student বিলাক দেখিলো and what they can achieve, honestly even I want to give it a go, you know, and try out what we can do. কিন্তু এইখিনিতে মই এটা কথা ক'ব খুজিছোঁ মই আৰম্ভণিতে কৈছিলোঁ যে সংগীতক পেচা হিচাপে লোৱাৰ ল'ম নে নল'ম হয়তো অকণমান সংকোচ এটা থাকে অসমত বিশেষকৈ হয়তো কিন্তু ৰণজিতে অকল এক সংগীত পৰিয়ালৰ পৰা অহাৰ বাবেই হয়তো নিৰ্ণয়টো লোৱা নাই সি তেখেতে নিজে উপলব্ধি কৰিছে যে মই এইটো মই ভাল পাওঁ দিছ ইজ মাই কলিং আৰু নিশ্চয়কৈ তুমি মানে লাকি আছিলা যে যিসকল তোমাৰ শিক্ষাগুৰু তেওঁলোকে তোমাক সুন্দৰকৈ বাট দেখুৱাই নিছিলে কিন্তু মই এইখিনি ক'ব খুজিছোঁ যে যিসকল ল'ৰা ছোৱালী বা যি অভিভাৱক বা মাক দেউতাকে ভাবিছে যে মোৰ ল'ৰা বা ছোৱালীয়ে খুব সংগীতক ভাল পায় কিন্তু পেচা হিচাপে ল'ব নালাগে হয়তো ৰণজিতৰ কাহিনী শুনি পেলাই আপোনালোকে হয়তো ভাবিবলৈ বাধ্য হ'ব যে আচলতে পেচা হিচাপে ল'ব পাৰি নেকি শুনোচোন বাকীখিনি কাহিনী ৰণজিত কোৱাচোন তাৰ পিছত কি হ'ল তাৰপিছত 3 বছৰ মই থাকিলোঁ আণ্ডাৰ গ্ৰেজুৱেট কৰিলোঁ মুম্বাইত সাইকলজিত আৰু ভাল আছিলে কি মোৰ আই ৱাজ ষ্টেইং এট হোম আৰু মানে মোৰ পিয়ানো আছিলে ঘৰত চ' মানে তুমি মা বম্বেত আৰু এইটোৰ কোভিডৰ সময়ৰ কথা কৈছা নেকি নে তাৰ আগৰ কথা দিছ ইজ বিটুইন 2018 to 2022 so between those 3-4 years যেতিয়া মানে মোৰ parents they bought me acoustic piano in Mumbai and I was traveling to college and a church gate at ma thaki asle mur aunt logot kumkum she was very helpful 3 bosor tai logot thakilo aru mane that really helped me kind of grow as a musician because I had my own space to come back and practice so I was you know I think these fell on the path you know mane ki koy janeke the stones just kept falling and I was quite lucky that you know the mane setting asle mur mane it was supported me a lot so mane moi bhabislu ki and so in those years I was working a lot you know I was mane notun repertoire hiki asilu a classical music juntu moi bojao echa moi belek composers Beethoven Bach Chopin Mozart blakor mane hiki asilu both pieces I was going to concerts lessons lo asilu while at the same time more college choli ase so I was very lucky that it kept me busy every day you know aru around 20 মোৰ মানে স্কুলতে when I was 18 মোৰ grade 8 খতম কৰি লৈছিলোঁ মানে by then I had a strong interest মই grade 8 খতম কৰিলোঁ Trinity তাৰপিছত মই 19 আছিলোঁ মোৰ first diploma ATCL সেইটো খতম কৰিলোঁ and later on মোৰ 22 I finished the second diploma LTCL এই দুটা diploma মই I did for this reason because মোৰ মানে masters of music কৰিব মন আছিল I wanted to do it in a professional way and masters of music is a very professional course that helps you go to the big world and
make you a professional, basically. আৰু মাষ্টাৰ্ছ কৰাৰ আগতেই তাৰমানে 8th গ্ৰেড কৰাটো দৰকাৰী আৰু লগতে এই দুইটা ডিপ্ল'মা কৰাও দৰকাৰী নে এইটো তোমাৰ অপশ্যনেল আছিলে মানে বিকজ মাষ্টাৰ্ছ মই আণ্ডাৰগ্ৰেড মোৰ সাইকলজিত কৰিছিলোঁ যদি মাষ্টাৰ্ছ অফ মিউজিক কৰিব লাগে ইউ হেভ টু ডু এন আণ্ডাৰগ্ৰেড ইন মিউজিক অফক'ৰ্ছ উইচ ইজ a 4-year course that happens in all conservatoires. এই দুটা ডিপ্ল'মা becomes equivalent to the undergraduate. কোনোবাই যদি আণ্ডাৰগ্ৰেজুৱেট মিউজিক কৰিছে 4 বছৰীয়া কোৰ্চ তেওঁলোকে চিধাই মাষ্টাৰ্ছ কৰিব পাৰে eligible to do masters, but মোৰ যদি bachelors of music নাছিল মই এই দুটা undergrad মানে diploma কৰি পেলাই made myself eligible. So by 2021-22 মই মোৰ application আৰম্ভ কৰি দিলোঁ. So 2021 যদি পুৰা লকডাউন আছিলে মই সব কলেজত এপ্লাই কৰিছিলোঁ মানে ইউকেতে কৰিছিলা নে ইউএছত মই সব ইউনিভাৰ্চিটিত এপ্লাই কৰিছিলোঁ এণ্ড আনফৰ্চুনেটলি none of them accepted me. আৰু সেইটো কিয় একচেপ্ট কৰা নাছিলে বুলি ভাবা Lack of expertise, lack of experience, and because of Masters of Music course is already quite a professional course in general. So I was not ready. And my parents, this was a trial. So you understood what the standard is. More interview ko select na holo moi. So I realized that if you want to be in the world standards, you have to work hard. So সেইখিনিতে এটা কথা সুধিব বিচাৰিছোঁ সাধাৰণতে কি হয় আমি যেতিয়া এনেকুৱা ৰিজেকশ্যন পাওঁ অকণমান ডিম'টিভেশ্যন হৈ যায় মানে ইউ ফিল আ বিট ছাবডিউড আৰু হয়তো তোমাৰ মা দেউতাই নিশ্চয় তোমাক সেইখিনি সময়ত উৎসাহ জগাইছিলে কিন্তু তোমাৰ মনৰ মানে অৱস্থাটো মই জানিব বিচাৰিছোঁ যে ইউএছত এপ্লাই কৰিছা ইউকেত এপ্লাই কৰিছা ৰিজেকশ্যন আহিছে আজি এখন ইমেইল কালি এখন ইমেইল সেইখিনি সময়ত মনৰ অৱস্থাটো কেনেকুৱা মানে ৱেৰ ইউ ডিপ্ৰেছড ডিম'টিভেটেড কেনেকুৱা লাগিছিলে generally I'm quite an optimistic person and I'm quite real with মোৰ teachers যোনটো মোক শিকাইছিলে বম্বেত they were also realists basically so in the back of the mind I always knew that this time it's not going to happen I'm always horu purai reality accept karo so of course when you read the email and they say that it's rejected of course you're going to feel bad it's human nature but I knew the reality that I was not ready so that kind of helped me push harder of course you're down for 1-2 days thinking about these things but then you have to move on life goes on and I made myself accustomed. I worked harder. I got in touch with more professionals who can help me. And I was also always striving hard, এওঁলোকে তোমাৰ মানে এক্সপিৰিয়েঞ্চ নাই বুলি যিটো কৈছে সেইটো তুমি আৰু কিবা কোৰ্চ কৰি পেলাই গোটালা নে আৰু কিবা ডিপ্ল'মা পাছ কৰি পেলাই গোটালা কেনেকৈ তুমি সেই নেক্সট পৰ্যায়টোত আগন্তুক পৰ্যায়টোত উত্তীৰ্ণ হ'বলৈ কি কৰিলা I was spending more hours in the piano. So যদি মই 3 hours I was spending 6 hours in the piano and really understanding the piece, analyzing the piece. মই বহুত workshop attend কৰিলোঁ য'ত master classes হয় pianist বিলাক দিয়ে concert attend কৰিলোঁ classes attend কৰিলোঁ বহুত so it was a mixture of lot of things happening so মোৰ experience যেতিয়া মই reject হ'লোঁ it helped me kind of push me harder আৰু মোৰ teachers বিলাকে ক'লে কি now you know that this is the standard so we're going to train you so they were very accustomed to helping me aru moi 2022 jeta apply korislu Trinity Royal Northern College of Music Manchester Royal Conservatoire in Scotland Manhattan School of Music in New York so this time I was more clever with my applications and I was more real of course there are the bigger colleges like Juilliard and College of Music that you have to take more years too, but I was more real this time. And when I applied for 6 universities in 2022, sub university মোক accept কৰিলে. Wow, wonderful. This is a perfect example, এক সুন্দৰ উদাহৰণ. হাৰি পেলাও কেনেদৰে আমি নিজকে সম্ভালি পেলাই আকৌ পুনৰ যিখিনি শ্বৰ্ট কামিংছ আছিলে সেইখিনি ঠিক কৰি পেলাই আগবাঢ়ি যোৱালে তাৰপিছত তুমি এইটো 2022 তুমি 6খন ইউনিভাৰ্চিটি য'ত এপ্লাই কৰিছিলা সকলোৱে তোমাক আমন্ত্ৰণ কৰিলে সব একচেপ্ট কৰিলে আৰু অফক'ৰ্ছ সবে স্কলাৰশ্বিপ নিদিলে বাট মই ট্ৰিনিটিত আহিলোঁ বিকজ লণ্ডন ফাৰ্ষ্ট ইয়াত অপৰচুনিটি বহুত ভাল আৰু মই আই ৱান্টেড টু ষ্টাৰ্ট মাই মিউজিক লাইফ হিয়াৰ বিকজ ইয়াত দ্য বিগেষ্ট concert artists come here ডাঙৰ hall Wigmore Hall South Bank Barbican Center ইয়াত সব opportunities আছে so মই thought that London আৰু মোৰ teacher তো মোৰ online শিকাইছিলে আগতে আৰু who's my current teacher now Gabriel Baldocci I had a good connection with him and we really kicked it off and he was really supportive of me so
চ' এইবিলাক চব মিলাই পেলাই মই ডিচাইড কৰিলোঁ কি ইয়াত আহিলোঁ ইয়াত যেতিয়া আহিলোঁ মই নাও ছেকেণ্ড থিং ইজ দ্য কষ্ট অভিয়াছলি মানে ইয়াত international students কাৰণে you have to pay double the tuition fees. So if it's 10,000, you pay 20,000 or even more. আমি পাউণ্ডছৰ কথা কৈছোঁ গতিকে অৰ্থাৎ মানে বছৰি যদি ইয়াৰে স্থানীয় শিক্ষাৰ্থী এগৰাকীয়ে 10 লাখ টকা দিয়ে তুমি 20 লাখ টকা দিব লাগিব আৰু সেইটো তোমাৰ দুবছৰ মাষ্টাৰ্ছ হ'লে 40 লাখ টকা হ'ব Let's say 50 মানে 50 লাখ টকা এইটো অকল খৰচটো তোমাৰ অকল টিউশ্যন ফিজ আৰু থকা মেলাটো আছে লণ্ডন এখন বেছ এক্সপেঞ্চিভ চহৰ গতিকে the second question came how I'm going to afford these prices of staying here and living in London. College and Trinity College they were quite generous. They had me a scholarship dile. Aru India para mo grants, aru UK para grants moi apply korilu. So any college you apply to, jodi tumi undergraduate kora and a masters kora in the UK or in the US or everywhere, after your application, that's not the end chapter. The real chapter starts when you start looking for funding. Yeah. So your one part is done. You have accepted in the college to Hoigol, but second part is Ambo Hobo. You have to now start looking at grants. মানে প্ৰথম পৰ্যায় হ'ল এডমিশ্যন পোৱা তাৰ পিছত পইচাটো ক'ৰ পৰা আহিব পইচা আছে then you don't have to worry, but if you I mean it's difficult. সাধাৰণতে যিসকল আমাৰ অসমৰ হয়তো পৰিয়াল মধ্যবৰ্গীয় যিখন মিডল ক্লাছ বুলি আমি কওঁ তেওঁলোকে হয়তো ফাণ্ডছ সকলোৰে দৰকাৰ হয় কাৰণ মই যিমানখিনি ষ্টুডেণ্টছৰ লগত কথা পাতিছোঁ হয়তো বৃত্তি পাইছে স্কলাৰশ্বিপ পাইছে আৰু নতুবা বেংকৰ লোন লৈ পেলাই তেওঁলোকে আগবাঢ়িছে তো মোৰ এডমিশ্যন হৈ গ'ল নাও chapter not raho I have to sort my money so more paisa mane and resources collect kora arambho korilu a fundraising korilu moi social media tapsot moi Trinity mane emails likhilu ki mane I need the fees for the tuition a grants India grants or UK grants apply korilu and mixture lo apply moi made myself have a 2-year kind of for tuition fees পাইছোঁ কোনোবাই UK গ্ৰান্টছ ক'ত এপ্লাই কৰিম বুলি যদি সোধে কেনেকুৱা ধৰণৰ গ্ৰান্টছ পাব পাৰে বাৰু তেওঁলোক যেতিয়া এনি ইউনিভাৰ্চিটি এপ্লাই টু সিহঁতি মানে লিষ্ট দিয়ে ৱেবছাইটত দিজ আৰ দ্য গ্ৰান্টছ দেট আৰ মষ্ট ইউজফুল এটলিষ্ট 10 to 15 গ্ৰান্টছ দিয়ে এণ্ড আই ছাজেষ্ট টু এপ্লাই টু এভৰিথিং চব এপ্লাই কৰিব লাগে 10-15 গ্ৰান্টছ এপ্লাই কৰিব লাগে তাৰ পৰা 2টা নে 3টা পাবা আৰু এই যেতিয়া পাবা দেন ইউ উইল ফিল happy that you've worked for yourself for the money and মানে এই মানে কলেজবিলাকে হেল্প কৰে ষ্টুডেণ্টবিলাক স্পেচিয়েলি ইণ্টাৰনেশ্যনেল ষ্টুডেণ্টবিলাকক হেল্প কৰে কি গ্ৰান্টছ পাবৰ কাৰণে অলছ' বাট ছেকেণ্ডলি the most important thing when you apply for an audition is your audition or if you're applying to a academic college it's your essay so a level to pabo karne you have to work a lot so primary decision to have a full scholarship is your audition আৰু তুমি যিটো ক'লা একাডেমিক কোৰ্চৰ কাৰণে এছে বা ষ্টেটমেণ্ট অফ পাৰ্পাছ বুলি কয় সেইটো এইটো সন্দৰ্ভত মিউজিকৰ ক্ষেত্ৰত অডিশ্যনটো হয় অডিশ্যন হয় মোৰ মিউজিক কলেজৰ পাবৰ কাৰণে ভিডিঅ' অডিশ্যন হয় এণ্ড মানে দ্য হায়াৰ মাৰ্কছ ইউ গেট দ্য মোৰ স্কলাৰশ্বিপ ইউ গেট চ' your audition and your application has to be the strongest. It has to be the strongest material of your thing because that onwards decides everything. Yeah. So, Ron, yale ahi pala Trinity College of Music London. Tomar grants or jugar hol. Kintu hoyto ei goteikhiniye তথাপিও তোমাৰ যিমানখিনি খৰচ দুবছৰত সেইখিনি হয়তো সেইখিনি ভৰপাই কৰিব হয়তো পৰা নাই গতিকে ইয়াতে অহাৰ পিছত 20 ঘণ্টাকৈ UK গভৰ্ণমেণ্টে কাম কৰিবলৈ দিয়ে মানে পইচা আৰ্ণ কৰিবলৈ সুবিধা এটা দিয়ে তোমাৰ ক্ষেত্ৰত তুমি সেইটো বস্তু কেনেদৰে তোমাৰ বেনিফিটত তুমি কেনেদৰে সেইটো ব্যৱহাৰ কৰিলা গ্ৰেট মই যেতিয়া আহিছিলোঁ ছেপ্টেম্বৰত 2022 first 3 months more I was dependent a lot on my parents and মানে for my living and of my essentials but মই গম পালোঁ কি opportunities London ইমান কি in a website called Indeed তুমি যদি application you have a nice CV and apply to these jobs মানে সিহঁতি select কৰে মোৰ I was lucky that মই এটা স্কুলত পঢ়াব পালোঁ music and instead of working somewhere else I was doing something I love and giving to the students that wanted help so মানে I figured out that মোৰ teaching opera I'll help my 20 hours of work and help myself fund myself to pay my rent, to pay my own essentials. In December, I had a school palu who was paying me for a few hours every day, few days a week. Aru
এই যেতিয়া মই আৰম্ভ কৰিলোঁ আই গট ইন টাচ উইথ মোৰ পিপল মই মোৰ প্ৰাইভেট ষ্টুডেণ্টছৰ প্ৰাইভেট একাডেমি এটা আৰম্ভ কৰিলোঁ ইয়াত য'ত আই ৱাজ হেল্পিং প্ৰাইভেটলি টিউশ্যন ইহঁতৰ ঘৰত যাওঁ আৰু ইহঁতক শিকাওঁ আৰু তোমাৰ ইয়াতে কিবা সীমিত ঘণ্টাহে কাম কৰিব পাৰি তেনেকুৱা আছে তোমাৰ ক্ষেত্ৰত 20 ঘণ্টা নেকি প্ৰতি সপ্তাহ এই 20 ঘণ্টাৰ মাজত মানে মই মোৰ ৰেট ছেট কৰোঁ পাৰ আৱাৰ যোন ডিপেণ্ডিং অন দ্য ষ্টুডেণ্ট এডভান্স ইণ্টাৰমিডিয়েট বিগিনাৰ আই ছেট মাই ৰেট আৰু আমি হেল্প কৰোঁ বাট টু হেভ প্ৰাইভেট ষ্টুডেণ্ট ইটছ কোৱাইট ডিফিকাল্ট চ' মানে ফাৰ্ষ্ট 5-6 মান্থছ দিগদাৰ হ'ব টু আণ্ডাৰষ্টেণ্ড আৰু মই যেতিয়া গম পালোঁ কি মই এটা বেলেগ স্কুলত পালোঁ ৱেৰ আই ৱাজ টিচিং 5 hours অন ছেটাৰডেজ এইটো গম পালোঁ কি মই I can leave other jobs and I can do that just, and because they were helping me get more weekly expenses. আৰু তোমাৰ মানে এইখিনিতো তোমাৰ মানে পইচা আৰ্ণ কৰাৰ কাৰণে তুমি যিখিনি বাট উলিয়াই লৈছিলা কিন্তু তাৰ ভিতৰতো তোমাৰ মাষ্টাৰ্ছ কোৰ্চটো চাগে বিশেষ বেছ হেক্টিক হ'ব নহয় জানো তোমাৰ 5 দিন চাগে বা তাতকৈও বেছি হয়তো তুমি বহুতখিনি সময় দিব লাগে মোৰ টিচিং আৰু ক্লাছত মানে ইটছ এ ভেৰি হেক্টিক উইক এভৰি ডে চ' মানে মোৰ মানে প্ৰেক্টিছো কৰিব আছে বিকজ মোৰ গ'ল কনচাৰ্ট পিয়ানিষ্ট হ'ব বাট এট দ্য ছেম টাইম টু হেল্প আদাৰ পিপল এণ্ড হেভ মাই অ'ন এক্সপেণ্ডিচাৰ চ' এই টিচিঙৰ পৰা মোক হেল্প হ'ল কলেজে ট্ৰিনিটি লাভানে মোক বহুত কনচাৰ্টছ দিলে পেইড কনচাৰ্টছ দিলে ইন ডিফাৰেণ্ট ভেনিউজ লাষ্ট উইক মই মেফেয়াৰ বজাই আছোঁ লেন্সডাউন ক্লাব তাৰ আগতে ইন এ চাৰ্চ ইন ফেভাৰশ্বেম আট দ্য টাইম ইন চিটিং বন সিহঁতে মানে বহুত অপৰচুনিটিছ দিলে আমাক মই এইখিনিতে ক'ব খুজিছোঁ সেই মেফেয়াৰৰ যিটো কনচাৰ্ট সেইটোৰ ইনভিটেশ্যন ময়ো পাইছিলোঁ কিন্তু মই যাব নোৱাৰিলোঁ কিন্তু মই মানে মোৰ মই খুব গৌৰৱান্বিত হৈছিলোঁ এইটো দেখি সেই ফ্লায়াৰখনত টিকেটৰ দাম 1000 টকা আছিলে 10 pounds টু এটেণ্ড টু ৰনছ কনচাৰ্ট গতিকে সঁচাকৈ খুব গৌৰৱৰ কথা ৰন আৰু এই গোটেইখিনি আমাক কোৱাৰ বাবে বহুত ধন্যবাদ কাৰণ বহুতে হয়তো এইখিনি খবৰ আজি ইণ্টাৰনেটত নাপায় আৰু কোনোবাই যদি সঁচাকৈ মিউজিক বা সংগীতক নিজৰ পেচা হিচাপে ল'ব বিচাৰিছে আৰু তাৰ বাবে এডভান্স অধ্যয়ন কৰাৰ হেঁপাহ আছে তেওঁলোকে এনেকুৱা ধৰণৰ পদক্ষেপ ল'ব পাৰে আমি এটা চমু বিৰতি ল'ব লাগিব ৰণজিত আৰু তাৰ পিছতেই ঘূৰি আহি আমি এগৰাকী ছাত্ৰী মিউজিক সংগীত খুব ভাল পায় আছাম ভেলী স্কুলৰ ছাত্ৰী এগৰাকীৰ লগত কথা পাতিম আৰু তেখেতৰ দুটামান প্ৰশ্নৰ উত্তৰ দিব ৰণজিতে কিন্তু বিৰতিত যোৱাৰ পূৰ্বে আমি ৰণজিতৰ লগত ট্ৰিনিটি কলেজৰ ভিতৰলৈ যাম আৰু তেখেতে বজোৱা কিছু দৃশ্য আপোনালোকক দেখুৱাব বিচাৰিম প্ৰতিবাৰৰ নিচিনাকৈ এইবাৰ এই খণ্ডত আমি অসমৰ এগৰাকী ছাত্ৰীৰ লগত ফোন যোগে সংযোগ স্থাপন কৰিছোঁ আমি কথা পাতিম হেনাৰ লগত তেখেত আছাম ভেলী স্কুল তেজপুৰৰ আছাম ভেলী স্কুলৰ হেড গাৰ্ল 17 বছৰ বয়স আৰু মিউজিক খুব ভাল পায় পিয়ানোৰ গ্ৰেড 3 তেখেতে পাছ কৰিছে হেনা ৱেলকাম টু দ্য শ্ব' তোমাক আমাৰ এই খণ্ডলৈ স্বাগতম জনাইছোঁ ধন্যবাদ মোৰ নাম হানা শনিফাৰ মই আছাম ভেলী স্কুলৰ ক্লাছ 12ৰ ষ্টুডেণ্ট আৰু মোৰ পিয়ানোৰ প্ৰতি বিশেষকৈ বেছি আগ্ৰহ আছে আৰু ছাৰে যেনেকৈ অলৰেডি মোক ইণ্ট্ৰডিউচ কৰি দিছে মই গ্ৰেড 3 পিয়ানো ট্ৰিনিটি কলেজ লণ্ডনৰ পৰাই ডিষ্টিংশ্যন হোল্ডাৰ হৈ পেলাই পাছ কৰিছোঁ এতিয়ালৈকে আৰু আশা কৰোঁ যে আজি এই অনুষ্ঠানটোত মই বহুত আৰু কথা শিকিব পাৰোঁ থেংক ইউ ধন্যবাদ হেনা আৰু মই তোমাৰ টিচাৰ হিমাশ্ৰী ডেকাক ধন্যবাদ জনাব বিচাৰিছোঁ এই যোগেদি হেনাৰ লগত আমাক যোগাযোগ কৰি দিয়াৰ বাবে আৰু ভাগ্যানুক্ৰমে ৰণজিত আছাম ভেলীৰ পৰা পাছ কৰি যোৱা আমি ইতিমধ্যে আমাৰ দৰ্শকসকলক জনাইছোঁ চ' ৰণজিতলৈ হেনাৰ দুটা প্ৰশ্ন আছে হেনা মই ফোনটো এতিয়া ৰণজিতক দিছোঁ তোমাৰ প্ৰথম প্ৰশ্নটো সোধা Hi Hannah, how are you? Hello, I'm good. How are you? Yeah, good, thanks. So Ranjit, মোৰ আপোনালৈ দুটা প্ৰশ্ন আছিলে মোৰ প্ৰথম প্ৰশ্নটো হ'ব that what is the difference between education in the UK and education in India? পাৰ্থক্যটো মানে কি আছে? It's a very nice question you asked starting off because I studied in India for
till I was 22, and all my education was here, and I've just had 1 year of education. মই খালি এবছৰ ইয়াত UK ত কৰিছোঁ, but just in that 1 year বহুত ডাঙৰ difference already মই দেখিছোঁ. I've seen a huge difference of education that happens in India and in the UK. Both are quite holistic. The fact that in the UK it's more, the international students are much more, so the variety of people, different country pra manu bahut besi ahe, so for them to kind of grasp that it's more kind of there's more variety here, it's more interpersonal, and it's more directed to a professional life, because already বহুত resources আৰু পইচা দি পেলাই মানুহ আহে ইয়াত ইণ্ডিয়াৰ পৰা. টিচাৰ্ছ বিলাক they are very qualified, and the education is also given in safe hands. Indian education is similar, although it can be limiting at times depending on which state or country you are, state or region you are, and it can be it's quite holistic in the same way, but because the community is mostly Indians, or I'd say 99% of people are Indians, it's just directed towards that, and there's the variety might be missing some aspects, but in both ways the teachers in India and in the UK are fantastic, and I was very glad that I studied my undergraduate and schooling in India, because I understood the difference, what I can grasp. There's so much to learn from what I have taken from India and have come here. ফাউণ্ডেশ্যনটো তোমাৰ অসম বা ভাৰতবৰ্ষতে এষ্টাব্লিছ হৈছে, আৰু আমি আচলতে দৰ্শকসকলক জনাব বিচাৰিছোঁ যে আমি ইণ্ডিয়া আৰু ভাৰতবৰ্ষ আৰু ইংলেণ্ডৰ এডুকেশ্যনটো কোনটো ভাল কোনটো বেয়া ক'ব খোজা নাই, সেইটো চাবলৈ খোজা নাই, কিন্তু যিকোনো জেগাৰে ভালটো যদি আমি আয়ত্ব কৰিব পাৰোঁ, হয়তো সেইটোৱে আমাৰ কাৰণেই লাভদায়ক হ'ব. হেনা, এইখিনিতে এটা বস্তু জানিব বিচাৰিছোঁ, তুমি যিটো প্ৰশ্ন কৰিছা সেইটো মোৰ বোধেৰে মিউজিক, সংগীতৰ এডুকেশ্যনৰ শিক্ষাৰ বিষয়ে সুধিছা নহয় জানো? হয়, মই মিউজিক আৰু সংগীতৰ বিষয়ে সুধিছোঁ। ৰাইট, অ'কে, ধন্যবাদ। হেনা, তোমাৰ আৰু এটা প্ৰশ্ন আছে, দ্বিতীয় প্ৰশ্নটো কি বাৰু? মোৰ দ্বিতীয় প্ৰশ্নটো হয় যে are there any internships programs or summer schools available for students in your university? আপোনালোকৰ ইউনিভাৰ্চিটিত আমাৰ ষ্টুডেণ্টছৰ কাৰণে ভাৰতবৰ্ষৰ কিবা ইণ্টাৰ্ণশ্বিপছ এভেইলেবল আছে নেকি? ডেফিনেটলি ইয়াত বহুত অপৰচুনিটিজ আছে, য'ত ইণ্ডিয়াৰ পৰা ষ্টুডেণ্টছবিলাক স্পেচিয়েলি ফৰ এছিয়ান ষ্টুডেণ্টছ আৰু ইণ্ডিয়ান ষ্টুডেণ্টছ কৰে. স্পেচিয়েলি মোৰ কলেজ ট্ৰিনিটি লাবানত কি হয়, দ্য ৱে আই গট একুৱেণ্টেড ৱাজ এই ক'ভিড টাইমত এই মাষ্টাৰ ক্লাছ কৰিছিলে, অনলাইন মাষ্টাৰ ক্লাছেছ টিচাৰ্ছ, পিয়ানো টিচাৰ্ছে কৰিছিলে, who are professors here. So সিহঁতি online master class কৰে, and there's a very good connection between Bombay, Mumbai, Furtados আৰু Trinity Labanor. সিহঁতি বহুত there's a grant দিয়ে, বাগৰি ফাউণ্ডেশ্যনে গ্ৰাণ্ট দিয়ে, আৰু সিহঁতি এই অডিশ্যনছ হয় কলেজৰ আহিবৰ কাৰণে. So Trinity Laban আৰু মুম্বাই আৰু ইণ্ডিয়াৰ বহুত ভাল কানেকশ্যন আছে. They support Indians and talented musicians to come, and they give the grants to them, and Bangalore, Delhi, Mumbai, এই সব চাৰিটা চিটি কি হয় প্ৰফেচাৰ্ছবিলাক যায় in these universities, music universities in India, আৰু ক্লাছ কৰে, নিজৰ লগত ইণ্টাৰেকশ্যন কৰে, এইটো ফিজিকেলি যায়, তেওঁলোকে যায় ফিজিকেলি যায়, ইণ্টাৰেক্ট কৰে. আৰু লাষ্ট 2-3 months ago মোৰ টিচাৰ গৈছিলে, তাৰ আগতে মোৰ বেলেগ এটা টিচাৰ গৈছিলে. চ' বহুত প্ৰফেচাৰ্ছ সিহঁতি যায়, এণ্ড দে কাইণ্ড অফ পৰ্ট্ৰে কি কেনেকুৱা এডুকেশ্যন, এণ্ড দে হেভ লাইক এ ফাৰ্ষ্ট হেণ্ড এক্সপিৰিয়েঞ্চ অফ হোৱাট উই চি হিয়াৰ. এইটো এনেকুৱা ধৰণৰ সেই কলাবৰেটিভ ক্লাছবোৰত কোনোবাই অংশগ্ৰহণ কৰিবলৈ হ'লে মিনিমাম কোন গ্ৰেডৰ পিয়ানো পাছ কৰি থ'ব লাগিব? মিনিমাম গ্ৰেডটো থাকিব লাগিব, এটলিষ্ট গ্ৰেড 5 to grade 8 সিহঁতি ইণ্টাৰমিডিয়েট টু এডভান্স পিয়ানিষ্ট হ'লে ভাল, বিকজ দিছ প্ৰফেচাৰ্ছ আৰ চ' কোৱালিফাইড. চ' সিহঁতৰ দে নিড আ চাৰ্টেন লেভেল অফ professionalism as well and expertise as well, and they are quite they budget friendly kore, so that all pianists and musicians get a chance. Etu khali piano ra nohoy, strings or kore,
মানে পাৰকাশ্যনৰ কৰে বেলেগ ইনষ্ট্ৰুমেণ্টছৰ কৰে চ' চব মানে ইহঁতি ছাপৰ্ট কৰে এণ্ড দে গ' ফিজিকেলি টু দিজ ইনষ্টিটিউটছ এণ্ড দে হেভ দিজ লেচনছ উইথ দেম আৰু অনলাইনো বহুত হয় চ' দেট হেভ বেনিফিটেড লট দেন আই ৰিয়েলাইজ মানে কেনেকুৱা ইউনিভাৰ্চিটি হয় এণ্ড ইউ গেট লাইক এ ফাৰ্ষ্ট হেণ্ড এক্সপিৰিয়েঞ্চ ফ্ৰম ইয়ৰ অ'ন কাইণ্ড অফ হোম গ্ৰাউণ্ড ইউ ন আৰু ৰণ এই সন্দৰ্ভত যদি আজি তুমি ক'লা অসমৰ ভাৰতবৰ্ষৰ প্ৰধান যিকেইখন মেট্ৰ'জ তালৈকে হয়তো যায় কিন্তু আজি অসম বা আজি তেজপুৰৰ পৰা যদি আজি হানাই যদি আজি বিচাৰিছে 5th গ্ৰেড পিয়ানো পাছ কৰাৰ পিছত কেনেকৈ মানে তেওঁলোকৰ লগত সংযোগ স্থাপন কৰিব পাৰে ইমেইল কৰিলে তেওঁলোকে মাতি পঠিয়াব নেকি বা কেনেকুৱা ধৰণৰ এটা পদ্ধতিৰে তেওঁলোকে আগবঢ়াটো উচিত বুলি তুমি ভাবা মানে মেট্ৰ' চিটিজৰ ইণ্ডিয়াতটো ফাৰ্ষ্ট হেণ্ড এক্সপিৰিয়েঞ্চ হয় য'ত প্ৰফেচাৰ্ছবিলাক আহে বাট ছাপ'জ কোনোবা আছামৰ পৰা তেজপুৰৰ পৰা যাব খুজিছে টু এটেণ্ড দিজ মাষ্টাৰ ক্লাছ সিহঁতি জাষ্ট ইউ কেন চাইন আপ টু দ্য ট্ৰিনিটি লাবন নিউজ লেটাৰ অৰ ইউ ন' of these summer schools and সিহঁতি মানে email কৰে and they say that in these dates we'll be here please send us your video this and that this is the budget and you know you get a certificate you get in touch with these people and you know after a while when you apply to this university because you know these teachers or because you've done a good job they might give you grants and summer schools ইয়াত বহুত হয় ডান্স আৰু মিউজিকত জাষ্ট ৱেবছাইটৰ চব আছে য'ত ছামাৰ স্কুল হয় এণ্ড ইণ্টাৰনেশ্যনেল ষ্টুডেণ্টছ কাৰণে সিহঁতি ডিছকাউণ্ট দিয়ে আৰু স্পেচিয়েলি ইণ্ডিয়া আৰু এছিয়াৰ পৰা দে হেভ এ ভেৰি গুড কানেকশ্যন স্পেচিয়েলি দিছ কলেজ এণ্ড ইউ ন' ৱাণ্ডাৰফুল সুন্দৰ হেনা মোৰ আশা তোমাৰ প্ৰশ্নটোৰ উত্তৰ তুমি পাইছা আৰু যিসকল আমাৰ দৰ্শকে তেওঁলোকৰ বা যিসকল আমাৰ ছাত্ৰ ছাত্ৰী মিউজিকৰ তেওঁলোকৰ এক হাবিয়াস আছে পেশ্যন আছে আৰু এনেকৈ ইউ কেলৈ আহি পেলাই বা ইণ্ডিয়াত ভাৰতবৰ্ষত থাকিয়ে ইউ কেৰ প্ৰফেচৰৰ তত্বাৱধানত শিক্ষা গ্ৰহণ কৰিবৰ হেঁপাহ আছে তেওঁলোকে ৰণজিতে কোৱাৰ নিচিনাকৈ তেওঁলোকৰ ট্ৰিনিটি কলেজ লাবানৰ ৱেবছাইটত গৈ পেলাই নিউজ লেটাৰ ছাইন আপ কৰিলে হয়তো আপোনালোকে তেওঁলোকৰ মেইলিং লিষ্টৰ পৰাই খবৰবোৰ পাই থাকিব হেনা সন্ধিয়া ৰাতি বহুত হৈছে অসমত বহুত ধন্যবাদ আমাৰ লগত সংযোগ স্থাপন কৰাৰ কাৰণে আৰু এই দুটা প্ৰশ্ন সোধাৰ বাবে থেংক ইউ ছ' মাছ হেনা আমাৰ অনুষ্ঠানৰ শেষৰ পৰ্যায় আহি পাইছোঁ আমি শেষ প্ৰশ্ন মোৰ তোমালৈ তোমাৰ এইটো কোৰ্চ শেষ হোৱাৰ পিছত কেনেকুৱা ধৰণৰ পৰিকল্পনা আগন্তুক জীৱনত মিউজিকেই তোমাৰ প্ৰফেশ্যনেল কেৰিয়াৰ হিচাপে ল'ব বিচাৰিছা ইণ্টাৰনেশ্যনেলি থাকিব বিচাৰিছা ভাৰতলৈ ঘূৰি যাব বিচাৰিছা কেনেকুৱা ধৰণৰ পৰিকল্পনা মই ইয়াত যদি ইউ ন' দেট আই এম ডুইং মাষ্টাৰ্ছ ইন মিউজিক হিয়াৰ চ' 2 years কোৰ্চ মোৰ এটা বছৰ খতম হৈ গৈছে আৰু এবছৰ আৰু এটা আছে আৰু মানে I already have to start thinking what I have to do next year because এবছৰ will fly, you know, will মানে বহুত জলদি গুচি যাব and the application period is already in September to December. So I have a few plans in mind that I can kind of venture upon আৰু যদি যোনটো মোৰ মানে I have in my list. Firstly, মোৰ যেনেকৈ লণ্ডনৰ খালি 1 বছৰ হৈছে আৰু next year 2 বছৰ হ'ব. I might stay in London for another 1 or 2 years for an artist diploma or a professional diploma it's called. Where you have another 1 or 2 years of education in piano. So what I'm doing now in masters, hetu aru 1 ya 2 বছৰ হ'ব পাৰে তাত মানে I get more acquainted with the instrument. I meet more teachers. If I don't do it in Trinity, maybe I do it somewhere in central London in one of these 3 colleges, or maybe somewhere else in the UK. But I like the setting here. Aru mane yet education in the music education teachers were like it's very holistic, it's very professional and also personal because the teachers get to know you as a person and they devote more time to them. So one of my options would be to stay for another year or 2 in the UK and pursue what I'm doing already. My second and the bigger picture option is to do a PhD in music performance. So that involves music performance, film scoring, composition, teaching assistant where I'll be helping my teacher with his students and stuff like that. PhD kind of option bilak bahut United States or BC ase firstly because that funding BC diye full funding diye yat funding pabo digdar so mostly people jun kore mur friend bilak jun yat masters bilak goise yat US ot goi ase for a 5-year PhD that mane 1 bochor is taken care of and the other 4 years you get money from the teaching assistant resources by and then you can have your accommodation and tuition fees from that fee that you get. So there's a steady income there. At the same time, you can perform, you can teach, you know. So PhD mur mane eta option ase jodi moi koribo paro jodi mane artist diploma aru UK jodi mur if I don't get a chance, I might go to the United States and apply to one of the universities there. More opportunities and
in this kind of 5-year time মোৰ মানে মই পঢ়াও মিউজিক ইয়াত স্কুলত কেইটামান প্ৰাইমেৰী স্কুল আৰু ছেকেণ্ডেৰী স্কুলত মই মিউজিক পিয়ানো পঢ়াওঁ থিয়ৰী পঢ়াওঁ হাৰমনি আৰু সলফেজিঅ' আৰু পিয়ানো পাৰফৰ্মেঞ্চ চ' মোৰ এই গোটেই তোমাৰ ষ্টুডেণ্টছ যিসকল এছিয়ান ষ্টুডেণ্টছ নে ব্ৰিটিছ ষ্টুডেণ্টছো আছে ইটছ এ মিক্স অফ এছিয়ান ব্ৰিটিছ এণ্ড মানে মোৰ কেইটামান প্ৰাইভেট ষ্টুডেণ্ট আছে যোন মানে ব্ৰিটিছৰ হয় আৰু দে আৰ ইণ্ডিয়ানছ চ' দেৰ ইজ এ মিক্সচাৰ অফ পিপল around that are interested and মানে সৰু ল'ৰা ছোৱালী মানে ইয়াত মানে I've seen that they are much more interested in music, you know, even from what I've seen before coming here. I mean, ইয়াত মানে সব ল'ৰা ছোৱালী ইয়াত পিয়ানো আৰু মিউজিক শিকিব খুজিছে so the opportunities to be a teacher as well is a lot in London. আৰু মানে মোৰ ইচ্ছা মানে টিচাৰ হ'ব নাই I want to be a performer and you know I want to have like a holistic career, just as a teacher. I want to be performing, teaching, doing lectures. So mane more at a wide plan ase. So these two options that I said, further studying and or a PhD options would be my goal for the next few years to kind of help myself. ধন্যবাদ ৰন আই থিংক মোৰ মতেৰে আজি যিসকল আমাৰ দৰ্শকে তোমাৰ এই অনুষ্ঠানটো চাইছে আৰু যিসকল ল'ৰা ছোৱালী যিসকল ছাত্ৰ ছাত্ৰীয়ে সংগীতটোক পেচা হিচাপে ল'ম নে নল'ম হয়তো সঠিককৈ ধৰিব পৰা নাই কাৰণ তুমি কোৱাৰ নিচিনাকৈ হয়তো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পেচা হিচাপে লোৱাৰ সুবিধাটো বহুত বেছি ভাৰতবৰ্ষৰ তুলনাত গতিকে আজি তোমাৰ অনুষ্ঠানটো চাই পেলাই হয়তো তেওঁলোকে উৎসাহ পাব এটা নিৰ্ণয় ল'বলৈ নিজৰ কেৰিয়াৰ উপলক্ষে আৰু তোমাৰ মায়ে যদি আজি চাই আছে সুনিতা ভূঞা সুনিতাৰ লগত ৰনে বহুকেইটা অনুষ্ঠান ইতিমধ্যে পাৰফৰ্ম কৰিছে চ' তুমি নিশ্চয় তোমাৰ আগন্তুক জীৱনত মাৰ লগত একেলগে সংযোগ কৰা বহুখিনি হয়তো পৰিকল্পনা থাকিব মায়েও চাগে আশা কৰি আছে ধন্যবাদ সুনিতা আৰু আমি যিসকলে সুনিতা আৰু ৰণৰ অনুষ্ঠান একেলগে চোৱা নাই মই আপোনালোকক গুহাৰি জনাম নিশ্চয় সুবিধা পালে চাব বিৰাট সুন্দৰ হয় মেছমেৰাইজিং আৰু মই নিজে তেনেকুৱা কেইটামান অনুষ্ঠানত দেখিছোঁ অনা অসমীয়া ৰাইজ যিসকলে আহিছে ইনক্লুডিং ব্ৰিটিছ তেওঁলোকে সুনিতা আৰু ৰণৰ অনুষ্ঠানত নচা দেখিছোঁ একেলগে হাত চাপৰি মাৰি তেওঁলোকক উৎসাহ যোগোৱা দেখিছোঁ খুব সুন্দৰ হয় অনুষ্ঠানবোৰ ৰন বহুত ধন্যবাদ আমাৰ লগত এই সময়খিনি দিয়াৰ বাবে তোমাৰ ব্যস্ততা এই দুবছৰীয়া কোৰ্চৰ মাজত আৰু অসমবাসী হৈ পেলাই মই আজি তোমাক বহুখিনি শুভকামনা যাচিছোঁ যাতে আগন্তুক দিনত আমি ৰণজিৎ ভূঞাৰ নাম লৈ পেলাই সমগ্ৰ অসমবাসীক গৌৰৱ কৰিব পাৰোঁ ধন্যবাদ ৰন ধন্যবাদ সমূহ প্ৰতিদিন টাইমৰ দৰ্শকক মই জনাব বিচাৰিছোঁ যে এই সপোনৰ ডেউকা ছিজন 2ত এইবাৰ আমি অকণমান ব্যতিক্ৰমী কৰিছোঁ আমি যোৱাবাৰ অকল যিসকল বৃত্তিলৈ অহা ষ্টুডেণ্টছ শিক্ষাৰ্থী আছিলে ইউকেলৈ অহা অসমীয়া শিক্ষাৰ্থী তেওঁলোকৰহে ইণ্টাৰভিউ লৈছিলোঁ কিন্তু এইবাৰ আমি পাৰফৰ্মিং আৰ্টছকো আমাৰ মাজত সন্নিৱিষ্ট কৰিছোঁ পাৰফৰ্মিং আৰ্টছৰ ষ্টুডেণ্ট হিচাপে ৰণজিতে আজি যিখিনি কথা ক'লে আশা ৰাখিছোঁ আপোনালোকে সেইখিনি শুনি লাভান্বিত হ'ব সপোনৰ ডেউকাক ইমান মৰম দিয়াৰ বাবে অশেষ ধন্যবাদ মই ঋতুৰাজে লণ্ডন গ্ৰীনিছৰ পৰা শুভৰাত্ৰি জনাইছোঁ ধন্যবাদ দুচকুতে সজল তৃষা পুৱাৰ চানে কিৰে অকা